হেল্ল' গাইজ, দিছ ইজ ইয়োৰ অপু এণ্ড ৱেলকাম বেক টু আনাডাৰ ব্লগ। আপোনালোকে গম পাইছে মই এখন বাইক কিনিছোঁ আৰু বাইকখনৰ নামটো জানেই, বহুতে বেবী। আৰু বাইকখন হৈছে ডিউক 250, লখিমপুৰৰ পৰা আনিছোঁ। বাইকখন আপোনালোকক দেখাম আৰু বাইকখনৰ ৰিভিউ দিম বুলি মানে ভাবি আছিলোঁ, এইকেইদিন টাইম পোৱা নাই, সেইকাৰণে ভাবিছোঁ আজিয়ে কৈ দিওঁ। মানে এফালে ওলাই আহিছিলোঁ, চ' ভাবিলোঁ যে ভিডিঅ'টো বনাই দিওঁ, সকলোৱে চোৱা আৰু গম পাবা BS6 ডিউক BS6 হয়। তোমালোকে চোৱা ভিডিঅ'টো গম পাবা কি কি আছে কি কি নাই সকলোখিনি কৈ আছোঁ। আৰু এইখনেই হ'ল এখন ডিউক 250, মই অৰেঞ্জ কালাৰখন আনিছোঁ, যিহেতু এইখন আনিম বুলি ভাবিছিলোঁ, পাবলৈ টান, সেইকাৰণে এইখনকে উঠাই দিলোঁ। মই অৱশ্যে ভাল নহয় বুলি ভাবিছিলোঁ ফটোত দেখি, কিন্তু ওচৰৰ পৰা দেখিলে গম পোৱা যায় যে বহুত এটা মানে মানুহে চাই আৰু, আপুনি এখন লগালে মানে মানুহে চাবই, নচোৱা কথাই নাই, এট্ৰেকশ্যন আৰু, মানুহে মানে আপোনাক চাবই যে কিবা এটা আহিছে এনেকুৱা আৱাজ, মানে বহুত ধুনীয়া। আপোনালোকক মই আৱাজ চব শুনাই দিম। আৰু এইটো LED লাইট DRL, মই আপোনালোকক অন কৰি দেখাই দিছোঁ, এয়া চাওক DRL। আৰু এই লাইটটো মানে পোহৰ কি ক'ম আপোনালোকক, চাওক LED লাইট হয়, ফুলি LED একদম, মানে ৰাতি আপুনি যদি ক'ৰবাত লং ৰাইডত যায় তেতিয়া মানে অন্য কোনো লাইট এক্সট্ৰাকৈ লগাবলগীয়া কোনো প্ৰয়োজন নাই। তো ইয়াৰ LED ইণ্ডিকেটৰ সকলোখিনি LED আহে, ইয়াৰ হেলোজেন নাহে বাৰু। এয়া চাওক কি ধুনীয়া, ইয়াত মই হাজাৰত লগাম যিহেতু, মানে চাৰিটা একেলগে যদি মজা লাগে দেখি লগাম। আৰু এতিয়া আমি চাবিটো বন্ধ কৰি দিছোঁ। আৰু এইটো 250 CC হয়, 250 নহয় আচলতে 248.8 CC ইঞ্জিন হয়। 250 শুনি ভাল লাগে কাৰণে কৈছে চাগে, কিন্তু এনেই 248.8 CC ইঞ্জিন হয়। আৰু নাম্বাৰ প্লেট অহা নাই মোৰ, আহিলে মাতি আছে, দূৰ হয় ঘৰৰ পৰা, সেইকাৰণে ভাবিছোঁ চাৰ্ভিচিং কৰিবলৈ যাওঁতে একেবাৰে নাম্বাৰ প্লেট লৈ আহিম। আৰু আপোনালোকে বাইকখনৰ লুক চাওক, কি ধুনীয়া লুকছ। আৰু এয়া KTM মানে সকলোৱে জানে কি, ডিউক 250 ধুনীয়াকৈ লিখা আছে। আৰু লিকুইড কুলিং ইঞ্জিন হয়, কুলেণ্ট থাকে, আপোনাৰ ইঞ্জিনটো গৰম হৈ গ'লে অট'মেটিক ঠাণ্ডা হোৱা ছিষ্টেম হয়। আৰু পিছফালে মনোচক আছে, আগফালে আপচাইড ডাউন ছাছপেনশ্যন বহুত ভাল হয়, আপুনি মানে গাঁতত পৰিলে ইমানটা ঠেকেচা নাখায়, আৰু পিছফালেও বহুত ভাল হয়। বাকী আগফালৰ ডিচপাটৰ চাইজ ক'বলৈ হ'লে 320mm আছে। ব্ৰেকিং ছিষ্টেমটো বহুত ধুনীয়া, ক'বলৈ গ'লে নেক্সট লেভেল ব্ৰেকিং। আৰু পিছফালে 280mm ডিচ আছে, ডুৱেল চেনেল ABS উইথ ছুপাৰ মটো আছে, মানে আপোনাৰ পিছফালৰ ABSটো বন্ধ কৰি থ'ব পাৰে আৰু আপুনি লগাইও থ'ব পাৰে। আৰু মই আপোনালোকক ইয়াৰ মিটাৰৰ ফিচাৰ্ছখিনি দেখাই দিছোঁ, এইটো আমি চাবিটো অন কৰিলোঁ, এতিয়া আমি কিল চুইচটো দিলোঁ যিহেতু নিউট্ৰেলত আছে। আৰু এইটো গিয়াৰ ইণ্ডিকেটৰ, এইটো ইয়াৰ গিয়াৰ ইণ্ডিকেটৰ, এয়া চাইড ষ্টেণ্ড ডাউন হৈ আছে, ল' ফিউল লেভেল, মানে মোৰ তেল কম আছে সেইকাৰণে। আৰু 4:27 আছে টাইম, সকলোখিনি ওলাই। আৰু মই এতিয়ালৈকে আপোনাৰ বাইকখনৰ যিহেতু 3-4 দিনেই হৈছে, মই আপোনাৰ 487 কিলোমিটাৰ চলালোঁ। আৰু ইয়াৰ ABS লাইট, ইয়াত ছাৰ্ভিচিং লাইট জ্বলে, ইয়াত বাইকখন গৰম হ'লে লাইট জ্বলে, আৰু এইটো ইঞ্জিন লাইট, এইটো নিউট্ৰেল, এইটো হেড লাইট, আৰু এইটো ইণ্ডিকেটাৰ, সকলোখিনি আপোনালোকক দেখাই দিছোঁ। আৰু এইখন মোৰ এয়া, আৰু ইয়াত যিমানখিনি তেল আছে সেই তেলটোৱে আপোনাৰ মোৰ আৰু 100 কিলোমিটাৰ চলিব, ইয়াত সকলোখিনি দেখুৱা আছে। আৰু ইয়াত মুঠ অপশ্যনটো আপুনি যদি টিপে সকলোখিনি দেখায়, টিপ 1, টিপ 2 এয়াৰ ৰোড, মানে এতিয়া মোৰ বাইকখন ডুৱেল চেনেল ABS হৈ আছে। আৰু যদি মই ছেট অপশ্যনটোত গৈ হেঁচি দিওঁ, মানে প্ৰেছ কৰি দিওঁ, এতিয়া এই ৰিলিজ বাটন এইটো মই এৰি দিম। আৰু ইয়াত ছুপাৰ মটো, মানে এতিয়া আপোনাৰ পিছ চকা যোনটো ABS আছে ন, সেইটো বন্ধ হৈ গৈছে আৰু আগ চকাটোৱে কাম দি আছে। আৰু যদি আপুনি ডুৱেল চেনেল ABS কৰিবলৈ বিচাৰে, আকৌ ইয়াত প্ৰেছ কৰি থাকিব, ৰিলিজ বাটন বুলি আহি যাব, ছুপাৰ মটো ৰোড, এতিয়া আপোনাৰ ডুৱেল চেনেল ABS হৈ গ'ল। আৰু বাইকখনৰ বিশেষ ক'বলগীয়া একো নাই, এইখন এয়া আইনা দেখিছে, ছাইড গ্লাছ, টেংকি, ছাইড অইলটাও হয়, 1200 টকাত ধুনীয়াকৈ আপোনাৰ টেংকি ফুল হৈ যায়। পিছফালে এইটো ব্ৰেক লাইটটো চাওক, এতিয়া সৰু ৰিফ্লেক্টাৰ দিছে আৰু মাৰ্ট গাৰ্ড দিছে, মাৰ্ট গাৰ্ডখন বহুত ভাল হয়। আৰু এইখনো এতিয়া আপোনালোকক আৱাজ শুনাই আছোঁ আমি, আৰু এইখনৰ আৱাজটো বহুত ধুনীয়া হয়, মানে লুকছ আছে বাইকখনৰ। আপোনালোকে যদি ল'ব পাৰে যিহেতু অলপমান দামটো বেছি হয়, মোৰ এখন টোটেল 310,000 পৰিলে, যিহেতু মই ইনষ্টলমেণ্টত আনিছোঁ, 130 ডাউন পে'মেণ্ট দিছোঁ, আৰু মোৰ EMI মাহিলী 5,000 আহিব। আপোনালোকে ল'ব পাৰে, কেছতো ল'ব পাৰে, কেছত 256 হয়, বন্ধুৰ ফোন আহি আছে, সেইকাৰণে অকণ হেৰি হৈ আছে, চ' চাওক। আৰু এইখনো এইটো ৰেডিয়েটৰ, এই চাওক, আৰু ইয়াতে আছে কুলেণ্টো ইয়াদি ভৰাই, ইয়াৰ কুলেণ্ট ইয়াত লিখা আছে নেভাৰ অপেন, এইটো খুলিব হাক দিছে গৰম হৈ থাকিলে, এইটো নুখোলাই মংগল। আৰু ইয়াত ব্ৰেক অইল পিছ চকাৰ কাৰণে, আৰু ইয়াত আগ চকাৰ কাৰণে ব্ৰেক অইল থাকে, এইটোত
ব্ৰেক অইল হয়। আৰু এখন গামোচা, ঘৰৰ বোৱা গামোচা মায়ে দিছে, যিহেতু বহুতে গামোচা দিছিলে, ঘৰ গামোচাখন মেইন, সেইকাৰণে মই বেলেগৰ গামোচা লগোৱা নাই, ঘৰখন লগাইছোঁ। আৰু পিছফালৰ পৰা লুকছটো এইটো, সেইটো মোৰ বন্ধু ৰেষ্টুৰেণ্ট, এইটো পিছফালৰ লুকছ, ধুনীয়াকৈ চাই লওক। তো সেয়া আৰু, বিশেষ ক'বলগীয়া একো নাই। BS6ৰ হয় এফ আই ইঞ্জিন, বহুত স্মুথ হয় বাইকখন, আপোনালোকে ল'ব পাৰে। বাইকখনৰ বিষয়ে আৰু বিশেষ দেখুৱাবলগীয়া একো নাই, যিহেতু সকলোখিনি দেখালৈ আপোনালোকে বাইকখন ল'ব পাৰে। বহুত ভাল হয়, বহুত পাৱাৰ আছে, যাকে তাকে এনি দিব, মানে পাৱাৰ আছে ন, সেইকাৰণে মানে ঘপকৈ এক নম্বৰ গিয়াত টানি নিয়ে। বহুত 1000 RPMৰ বাইক ন, সেইকাৰণে বহুত পাৱাৰ আছে। চ' আজিলৈ ইমানে, যদি ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব। লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে, নতুন জেগাৰ সৈতে। দিদিলাল টাটা, বাই বাই। আৰু এই মোৰ বাইকখনৰ নামটো কি ক'লো, বেবী বেবী। সকলোৱে যাতে তলত কমেণ্ট কৰি বেবী বুলি এটা এটা কমেণ্ট কৰি দিয়ে মোৰ বাইকখনৰ বাবে। আৰু এইটো মোৰ হেলমেটটো, হেলমেটটো দেখুৱাই নাই ন, এইটো ষ্টাৰ্কছৰ হেলমেট আছে, মানে বাইকখনৰ সৈতে একদম জুই আৰু, জুই। মই বুলি কোৱা নাই, আপোনালোকে জুই হৈছে নহয়, কম তলত কমেণ্ট এটা মাৰি জনাই দিব। চ' আজিলৈ ইমানে, বাই বাই, বাই বাই দিয়া, বাই বাই।